ধুমুহাৰ গতিৰে সময় বাগৰে, বিষয় সলনি হয়, সলনি হয় দৃশ্যপট, সময় দুখ সময়ৰ প্ৰসংগ, ব্যক্তি, জীৱন আৰু বিচিত্ৰ জগতৰ সন্ধান সোমবাৰৰ পৰা শনিবাৰলৈ কেৱল প্ৰাইম নিউজত। সোমবাৰে আধা ঘণ্টা, মঙলবাৰে ৰিপৰ্টাৰ্ছ আই, বুধবাৰে আজব বিশ্বৰ আজব কাহিনী, বৃহস্পতিবাৰে পুনৰ আধা ঘণ্টা, শুকুৰবাৰে খোজ, শনিবাৰে দিছপুৰে শুনিছিলে। চাওক প্ৰতি নিশা 10 বজাত।